কিজন ডক্টৰ ৱাক বাহি আহিছে ডক্টৰ জয়ন্ত দাস মনিৰা মই কব লাগিব তাৰ পিছত আমাৰ ডক্টৰ নিপুল গগৈ তেখেতৰ কথা কব লাগিব ডক্টৰ জ্যোতিৰাণী বৰা মানসী মেধি বাইদেউ তাৰ লগত আমাৰ মাইণ্ড পাৱাৰৰ ৱাসিম তেখেতৰ কথাই মোক বহুত উৎসাহ দিছে তেখেতে মোক বৰ ধুনীয়া এটা ডাইলগ কৈছে ইউ আৰ নট উইক ইউ আৰ স্মাৰ্ট ৱেন ইউ আৰ আস্কিং ফৰ হেল্প আমি কেতিয়াবা ভাবোঁ আমি কাৰোবাক সহায় খুজিবলৈ যোৱাটো আমি দুৰ্বল মনোভাৱ নেকি নহয় ডেট মিনছ ইউ আৰ স্মাৰ্ট সেইটো মোৰ ৱাচিমৰ পৰাই শিকিছোঁ মোৰ ভাল লাগিছে আমাৰ লগত আছে আমাৰ আৰ্ট অফ লিভিং লিভিঙৰ এণ্টায়াৰ টীম আমাৰ দীপক শৰ্মা আৰ্ট অফ লিভিঙৰ কৈছে যে সুমন উই আৰ উইথ ইউ যেতিয়াই তুমি বিচাৰা আমাৰ টীম তোমাৰ কাউন্সিলৰ হয় মটিভেটৰ হয় তোমাক যেতিয়াই য'ত লাগে আমি গুচি যাম আৰু আমাৰ ওচৰলৈ সেইকাৰণে আমাৰ আৰ্ট অফ লিভিঙৰ মৌচুমী বাইদেউ আৰু মেধিমণি মেধি বাইদেউ ওচৰলৈ আহিছে মোৰ ভাল লাগিছে তেখেতক দেখা পাই আৰু আমাৰ মঞ্চত আজি উপৰিষ্ট সকলো বিশিষ্ট ব্যক্তিকে ধৰি আমাৰ হৰেকৃষ্ণ ভৰালী খুৰাকে ধৰি সৌৰভী দে আমাৰ সকলোলৈকে মোৰ মৰম চেনেহ যাচি পেলাই আৰু মই আপোনালোকৰ আমাৰ হেল' টীমৰ ফালৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ আৰু হেল' টীম যাতে আমাৰ কোনো ধৰণৰ আইনৰ ক্ষেত্ৰত বা লিগেলৰ ক্ষেত্ৰত যদি কিবা সমস্যা হয় মাননীয় মুখ্যমন্ত্ৰী মহোদয় আছে আমাৰ কুলধৰ শইকীয়া আমাৰ ডি জি পি মহোদয় আছে আমাক যেন সহায় আগবঢ়া